Hey, welcome back to our channel. আজি মই জাষ্ট আপোনালোকক দেখাম যে আমাৰ অসমত সবতছে বেছি ইউজ হোৱা যেটো পেপাৰ প্লেটৰ যিখিনি আপোনাৰ প্লেট থাকিব আৰু তাৰ ৰ মেটেৰিয়েলখিনি ঠিক আছে বহুত ইউজ হয় বাট ম্যাক্সিমাম সবতছে বেছি ইউজ হয় এই 6টা আৰু এই 7টা সৰু সৰু যিবিলাক আছে সবতছে বেছি ইউজ হোৱা বস্তুকিটা মই আপোনালোকক দেখাম প্লেটখিনি ঠিক আছে আৰু ইয়াৰ যেখিনি টোটাল কষ্টখিনি মই আপোনালোকক কৈ দিম আপুনি এইখিনি আপুনি আৰামছে বাই কৰিব পাৰে যেহেতু এইবিলাকৰ ডিমান্ড বহুত য'ত আমাৰ এইকেইটা প্লেটে সবতছে বেছি চলে আৰু বেলেগ ধৰণৰ প্লেটো আছে সেইখিনিও চলে বাট এইখিনি সবতছে বেছি চলে তো সেইখিনি মই জাষ্ট আপোনালোকক দেখাই দিম প্ৰথম আহিব আপোনাৰ ফেন্সি এটো ফেন্সি দেখিছে ইয়াৰ ফেন্সি আপোনাৰ বহুত কালাৰ আছে কিন্তু এটো ষ্টেণ্ডাৰ্ড হয় এটো ভাল ফেন্সি হয় এটো আপুনি ইউজ কৰিব পাৰে সবতছে বেছি আমাৰ ইয়াত ফেন্সি এটো ইউজ হয় আৰু আপোনাৰ ইয়াৰ প্ৰাইসটো মই কম এটো হল আপোনাৰ কেপি সবতছে বেছি ইউজ হয় এটো আমাৰ গ্ৰেইন ডেছটো কেলা পাত্তা বুলি কয় এটো তো এটোটো যত ইউজ হয় আপোনাৰ ঠিক আছে এটো কম দামিও আছে আপোনাৰ অকমান হাই প্ৰাইসও আছে ঠিক আছে আৰু এটো ফেন্সি কোৱালিটি হয় যেনেকৈ এটো এটা ফেন্সি দেখাইছিলো সেপাৰেট এটো এটা ফেন্সি হয় ঠিক আছে এটো খালি অকমান কালাৰ আৰু ইয়াৰ জিএসএমটো বেলেগ আৰু ইয়াৰ ডেকোৰেশনটো বেলেগ থাকে ঠিক আছে বাকি মেটেৰিয়েল একে থাকিব বাট ইয়াৰ জিএসএমটো বেলেগ এটো দেখিব আপুনি ৰজৰ হয় এটো আৰু এটো হয় আপোনাৰ হেভি ফেন্সি হয় এটো অকমান ডাট হয় এপ্ৰক্স আপোনাৰ 250 পৰা আপোনাৰ স্টাৰ্টিং হয় মানে 250 জিএসএমৰ পৰা ঠিক আছে এটো বহুত কষ্টলি হয় আৰু এটো ডাঠো হয় তাৰপৰা এটো নৰ্মেল ফেন্সি হয় ঠিক আছে এটো হোৱাইট বৰ্ডৰ লেখিয়া হয় আপোনাৰ হোৱাইট বৰ্ড বুলিও আপুনি ক'ব পাৰে বাট এটো নৰ্মেল ফেন্সিটো হয় ইয়াৰ লেখিয়াকে আপোনাৰ 250 জিএসএমৰ মানে ইমান হেভি নহয় বাট এটো নৰ্মেল যেনেকৈ এটো আমাৰ এইবিলাক ফেন্সি হয় নৰ্মেল হয় এটো ঠিক তেনেধৰণৰ নৰ্মেল হয় বাট ইয়াত কালাৰটো আপোনাৰ হোৱাইটৰ থাকিব এইবিলাক সবতছে বেছি ইউজ হয় আৰু এটো আপোনাৰ সিলভাৰটো হয় সিলভাৰ এটো সবতছে বেছি ইউজ হয় ফেন্সি হয় এটো নৰ্মেল হয় বাট ইয়াৰ জিএসএমটো অকমান বেছি হয় এজ কম্পেয়াৰ টু বাকি বিলাকতকে ঠিক আছে কেবিঅৰ ফেন্সিতকে তো এইবিলাক যত ইউজ হয় আৰু এটো আপোনাৰ হাৰ্ড জিএসএম হয় ঠিক আছে এটো মই দেখাইছো আপোনাৰ এটো মাইকা বুলি কয় এটো ইউজ হয় বাট এটো যেহেতু ইয়াৰ আপোনাৰ পাৰ কেজি হিচাপে ইয়াৰ ৰ মেটেৰিয়েল কস্টিং হয় এটো প্ৰাইসটো অকমান বেছি হয় এটো বলে আপুনি অৰ্ডাৰ পাইছে তেন্তে আপুনি বনাব পাৰে বাট এটো বুফে সিস্টেমৰ প্লেটৰ আপুনি বনাব পাৰিব যিবিলাক অলপ স্পেশাল অকেজন থাকিব তাত বেছি ইউজ হয় আপুনি অৰ্ডাৰ পালে এটো বনাব পাৰে ঠিক আছে বাট এটো নৰমালি ইমান নচলে এইবিলাকৰ কম্পেয়াৰত এটো ইমান আপোনাৰ ইমান নচলা ঠিক আছে আৰু বাটিৰ ভিতৰত আপুনি এটো আপোনাৰ দনা বাটি হয় 6 নম্বৰৰ ইয়াতকে ওপৰৰ যোনটো বাটি হয় সেইবিলাকো বনাব পাৰিব ইয়াৰ ৰ মেটেৰিয়েলখিনি আপোনাৰ ৰুলত আহে ঠিক আছে ৰুলৰ আপোনাৰ পাৰ কেজি আপোনাৰ 70 পৰা পাই যাব আপোনাৰ এটো আপোনাৰ ৰ মেটেৰিয়েলটো আপোনাৰ জিএসএমটোৰ ওপৰত ডিপেন্ড কৰিব আৰু এটো আমাৰ ইয়াত সবতছে বেছি ইউজ হয় মানে ফাষ্ট ফুড দোকানবিলাকত বা হোটেলত বেছি ইউজ হয় 7 নম্বৰ পাব 8 নম্বৰ 9 নম্বৰ আছে বাট এটো 7 নম্বৰটো হয় ঠিক আছে ইয়াৰ আপুনি কেপি ষ্টাইলৰ হয় বাট আপুনি ফেন্সি ষ্টাইলৰ পাব এনেকুৱা ঠিক আছে ইয়াৰো আপোনাৰ পাৰ পিস সিস্টেমটা হয় পাৰ পিস আপোনাৰ 14 টু 15 পইচা এনেকৈ পাৰ পিসৰ হয় এক বস্তাত আপোনাৰ 20 টু 22000 পিস থাকিবটো তেনেকৈ আপোনাৰ কাউন্ট হয় ঠিক আছে আৰু এইবিলাকৰ মই আপোনাক প্ৰাইসটো কোৱা নাছিলো এইবিলাকৰ প্ৰাইস আপোনাৰ 1 টকা 28 পইচাৰ পৰা ষ্টাৰ্টিং হয় পাৰ পিস 1 টকা 28 পইচা 1 টকা 35 পইচা এনেকৈ 1 টকা 42 পইচালৈকে আছে আৰু 2.5 টকালৈকে আছে বাট 2.5 টকা ফেন্সিটো আমাৰ ইয়াত নচলে এটো আপোনাৰ কেপিটো হয় সৰি গ্ৰেইন ডিছটো ইয়াৰ আপোনাৰ 62 পইচাৰ পৰা পাৰ পিস ষ্টাৰ্টিং হ'ব গ্ৰেইন ডিছ ঠিক আছে কেলা পাত্তা আৰু ইয়াৰ আপোনাৰ 1 টকা 17 পইচালৈকে লাষ্টটো আছে সেইটো বহুত হাই জিএসএমৰ ধৰি লওক ফেন্সি আপোনাৰ ফেন্সি যোনটো জিএসএম সেইটো হিচাপত যাব বাট সেইটো গ্ৰেইন ডিছ থাকিব এইবিলাকৰ নৰ্মেল হয় 1.28 হয় 1 টকা 28 পইচা এইবিলাক ফেন্সি ৰেট হয় ঠিক আছে এইবিলাক সবতছে বেছি আমাৰ ইয়াত ইউজ হয় আৰু এইবিলাক আপোনাৰ এছবিএছৰ হয় এইবিলাক আপোনাৰ পাৰ কেজি হিচাপে ইয়াৰ আপোনাৰ সেল হয় ঠিক আছে আমাৰ ইয়াৰ পৰা সেল কৰোঁ আৰু এটো নৰ্মেল হয় নৰ্মেল ফেন্সিটো বাট ইয়াত কালাৰটো আপুনি দেখিব অলপ ষ্টেণ্ডাৰ্ড মোড হয় বাট ইয়াত কালাৰটো আৰু জিএসএমটো নৰ্মেল হয় এটো আপোনাৰ 1 টকা আপোনাৰ 35 পইচা টু 1 টকা 42 পইচাৰ ভিতৰত পাৰ পিছৰ আপোনাৰ ইয়াৰ কাউন্ট হয় ঠিক আছে বাট এই সিলভাৰটো অকমান প্ৰাইসটো কষ্টলি হয় এজ কম্পেয়াৰ টু বাকিবিলাক ফেন্সিতকে এটোৰ আপোনাৰ এপ্ৰক্স আপোনাৰ 1 টকা 58 পইচাৰ পৰা ইয়াৰ পাৰ পিছত ষ্টাৰ্টিং হয় যেহেতু ইয়াৰ জিএসএমটো হাই হয় আৰু এইবিলাক এইটো কথাটো মই ক'লো জিএসএমটো একচুয়ালি জিএসএম বহুতে খুদা জিএসএম মানে কি জিএসএমটো কাগজটোৰ যোনটো ৰ মেটেৰিয়েল হয় কাগজটোৰ টিকনেছটো এটো আপুনি দেখিছে এটো টিকনেছ এই টিকনেছটোক জিএসএম কয় যিমানে ডাঠ হ'ব সিমানে আপোনাৰ জিএসএমটো বেছি হ'ব ঠিক আছে 80 জিএসএম 100 জিএসএম 120 140 160 এনেকৈ 250 জিএসএমলৈকে আছে এটো দেখিছে 250 জিএসএমৰ হয় বহুত মানে হেভি হয় এটো এনেকৈ দিলে হিলি নাযায়
বাকীবিলাক এইবিলাক দেখিছে এইটো ল' GSM কাৰণে এনেকৈ দিলে আপোনাক হিলি যায় ঠিক আছে তো GSMটো সেইটো GSMৰ মেজাৰমেণ্ট তেনেকৈ কৰা হয় ঠিক আছে বাকী মই জাষ্ট এইবিলাক এইকেইটা আপোনাক দেখাই দিলোঁ যিকেইটা আমাৰ ইয়াত অসমত বেছি চবতছে বেছি ইউজ হোৱা কেপি ফেঞ্চি হোৱাইট বৰ্ড আৰু আপোনাৰ সৰু প্লেটবিলাক আৰু বাতিটো ঠিক আছে আৰু বেলেগ GSMৰো আছে আৰু বেলেগ ষ্টাইলো আছে সেইবিলাকো চলে বাট এইকেইটা এই 6টা 7টা চবতছে বেছি ইউজ হয় আমাৰ ইয়াত য'ত ইউজ হয় ঠিক আছে আপুনি এইকেইটা বাই কৰিব পাৰে মেচিনৰ লগত মেচিন যেতিয়া বাই কৰিব ইয়াৰ ৰ মেটেৰিয়েলটো আপুনি মানে আপুনি ল'ব পাৰে ডাইৰেক্ট আপুনি কোনো প্ৰব্লেম নোহোৱাকৈ ঠিক আছে আপুনি য'তে ভিজিট কৰক য'ৰ পৰা দোকানেই লওক আপুনি হয়তো যেতি পাৰ্চেছ কৰিছে আপুনি নিশ্চয় এইকেইটাৰ ভিতৰতে কোনোবা এটা আপুনি নিজৰ কাৰণে পাৰ্চেছ কৰিছে ঠিক আছে তো মই জাষ্ট এইকেইটাকে দেখাই দিলোঁ চবতছে অসমত বেছি ইউজ হোৱা যোনটো পেপাৰ প্লেটৰ মডেলকেইটা ঠিক আছে বেলেগ বেলেগ মডেল কেপি ফেঞ্চি চবৰে বেলেগ বেলেগ আছে আৰু বেলেগ ৰ মেটেৰিয়েলৰ আপোনাৰ হেৰি আছে মই জাষ্ট আৰু এটা ভিডিঅ'ত মই দেখাই দিম জাষ্ট এইকেইটা মই আপোনালোকক ইনফৰ্মেশ্যন দিলোঁ আমাৰ ওচৰত আপোনাৰ অল টাইপৰ পেপাৰ প্লেটৰ মেচিন আগৰবাতি চব মেচিন পায় আৰু প্লাছ তাৰ ৰ মেটেৰিয়েলখিনিও পায় মই পেপাৰ প্লেটৰ ৰ মেটেৰিয়েলৰ কষ্টিং আৰু কি আমাৰ ইয়াত বেছি চলে সেইকেইটা জাষ্ট দেখাই দিলোঁ ঠিক আছে আৰু কিবা ইনকুৱাৰী থাকিলে কিবা জানিব লগা থাকিলে মোক কণ্টেক্ট কৰিব মোৰ কণ্টেক্ট নম্বৰ দিয়া আছে my back, so I'll keep hustling, you keep struggling, bitch I'm humbling, keep mumbling, I'll keep doubling, you keep bluffing, you've got nothing, I'll keep hustling.